ওয়েলকাম টু এ নিউ ব্লগ ওপৰত কৰিম কৰিম বুলি ভাবি থকা কামটো আজি ফাইনালি কৰি দিলোঁ মানে যোৱা কালি আনিলোঁ পলাই এজনী ছোৱালী মানে যাৰ লগত মোৰ মানে কিবা চলি আছিল আৰু তো কি হ'ল মানে বিয়া পতা প্লেনিং নাছিল বৰ্তমান তো মানে বাধ্যত পৰিহে মানে মই যোৱাকালি ৰাতি আনিব লগা হ'ল মানে এই কি এইগিলা আবুল তাবুল বকি আছে যদি বিশ্বাস নকৰে ৰ'ব দেখাই আছোঁ ৰ'ব এইটো মোৰ ৰুমত তেওঁলোকে দেখিছে ৰ'ব তো এইজনী মোৰ মানুহজনী তাতে বহি আছে বৰণত প্ৰথমবাৰ বিয়া পাতিছো মানে কমে নাপাৰো কি কৈছো যিটো এক্সাইটেড হৈ আছো না তো মানে কাৰ্তিক ভাইহঁতক মাতিছো যিহেতু ভয়ো লাগে না যদি ঘৰৰ মানুহে সিহঁতক খেদি চেদি আহে আনিলোহে ঘৰত যোৱাকালি মানুহে গম নাপায় তো ভাইহঁতক প্ৰথম খবৰ দিলো আৰু আমাৰ ঘৰৰ মানুহখিনি গম পায় এনে সৰু সুৰাকে মানে যোৱাকালি ৰাতি মন্দিৰতে বিয়া পাতি আনিলো মানে কোনো কইনাৰ মানে মায়েক বাপে খেদি আহিব বুলি আমাক মাতিছে আৰু আমি চিল হৈ থাকিম আৰু ইয়াৰ মানে বুজি পাইছে না কামত আহিব লাগিব যদি লাইফত কামত নাহিলে আজি কামত আহিব লাগিব বাইকতে মানে মই যোৱাকালি তাইক পলাই আনিলো নামটো কৈ আছো দেৰিকে নামো দেখাই আছো মুখো দেখাই আছো বৰ্ডো চাবি না প্ৰথমতে খিৰিকী দি চাব লাগিব যদি ভাল লাগছে তেতিয়াহ'লে মোক পইচা দিব লাগিব তাই মইনা কলিজা ওলাই আহা বৰ্তমান কইনা ওলাই আহিলো যি খানা চানা হয় আপোনাৰ সকলো আহিব মানে বহাগত পাৰ্টি দিম সকলোকে ভালকে মাতিম এতিয়া বাৰু আকৌ ফিক্স কৰা নাই আৰু কাৰ্তিক হাতে পুৰা নতুন বহাগৰ লগত মিলি গৈছে অ ভাই তামোল চামোল খালি নে নাই মানে বিশেষকৈ কাকো মতা নাই যিহেতু ওচৰৰ বন্ধু আছে সিহঁতকে মাতি দিছো আৰু আপোনালোকে কইনাৰ মুখ ঘৰে ইয়াতে দেখিলে আপোনালোকৰ কইনাৰ মুখ অলপমান দেৰিকে দেখাই আছো এইজনী এইজনী কমেণ্ট কৰিব আৰু কেনেকুৱা লাগিছে আপোনালোকৰ মনতো মানে বহুত প্ৰশ্ন আহি আছে চাগে কইনাৰ নাম কি কইনা ক'ৰ বা কইনাৰ কি কি তো আপোনালোকক ডাইৰেক্ট মুখখনত দেখাইছো ইমানখিনি সেই নকৰোঁ আৰু তাৰ আগতে আপোনালোকক যি হওক আপোনালোকে চিনি চিনি পালে মাফ চাফ কৰি দিব আৰু তো ওৱান টু থ্ৰী হেপি কইনা বেল বনালো আজি এপ্ৰিল ফুল তো কমেণ্ট কৰি জনাব আমি কৰা প্ৰেংটো সাকচেছফুল হৈছে নে হোৱা নাই আপোনালোকে চিৰিয়াছলি কইনা চইনা ভাবি লৈছিল নেকি কাৰ্তিক ভাই আহি কেনে প্ৰথমতে ভাই ভয়ে খাই গৈছিলে জিন্তু ভাই কি কইনা পলাই আনিলা কইনাৰ চেনেল এটা আছে ডেছক্ৰিপশ্যনত লিংক দি থাকিব আপোনালোকে গৈ কেনে চাব কইনা খেল পাগলা হয়